Namaskar, Enewsne ni homudar khokale shagatam janaisu studio manika kharmare huta janabolis eta bikhek khobor rajyor obbahotoi bhoyaboho ban poristhitir majote ebar rajya sarkare 25 koti tokar sahajjo agborhaise ambani ananta ambani aru mukesh ambani loi dhonnobad gyapon korise rajyor mukhyamantri dr himanta biswa sharma eta tweet joge dhonnobad gyapon korile ambani loi mukhyamantri dr himanta biswa sharma aru huta janaisu he hobikhek totthyo অসমলে মুকেশ আম্বানি আৰু অনন্ত আম্বানিৰ 25 কোটি টকাৰ সাহায্য প্ৰদান অসমলে সাহায্য আগবঢ়ালে মুকেশ আম্বানি আৰু অনন্ত আম্বানিয়ে এই মুহূৰ্তত জনায় আছে এই খবৰ বলিউডৰ বিভিন্ন অভিনেতাৰ পিছত এবাৰ আগবাঢ়ি আহিছে আম্বানি এই ভয়াবহ বান পৰিস্থিতিৰ মাজত সহায় আগবঢ়াইছে আম্বানি আৰু মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাই টুইট যোগে ধন্যবাদ জ্ঞাপন কৰিলে মুকেশ আম্বানি আৰু অনন্ত আম্বানি এই মুহূৰ্তত জনায় আছো এই বিশেষ খবৰ অসমলৈ মুকেশ আম্বানি আৰু অনন্ত আম্বানি আগবঢ়াইছে 25 কোটি টকাৰ সাহায্য বলিউডৰ বিভিন্ন অভিনেতাৰ পিছতেই এইবাৰ আগবাঢ়ি আহিছে অনন্ত আম্বানি আৰু মুকেশ আম্বানি রাজ্যলে আগবঢ়াইছে 25 কোটি টকার সাহায্যর তার পিছতে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় এক টুইট যোগে আম্বানিলে ধন্যবাদ জ্ঞাপন করা দেখিবলৈ পোৱা গৈছে রাজ্যত অব্যাহত এই ভয়াবহ বান পরিস্থিতির মাজতে আর এই দুর্যোগের সময়তে রাজ্যক সহায় করবলে আগবাঢ়ি আহিছে বলিউডের বিভিন্ন অভিনেতা অভিনেত্রী লগতে বহু কেজন লোক আর ইয়ার পূর্বেও জনপ্রিয় অভিনেতা সোনু সুদে অসমলে আগবঢ়াইছিল 5 লাখ টকার সাহায্য ইয়ার পিছতে এইবার রাজ্য সরকারক এনে দুর্যোগের সময়ত সহায় আগবঢ়াবলে আগবাঢ়ি আহিছে আম্বানি মুকেশ আম্বানি আর অনন্ত আম্বানি রাজ্যের এই ভয়াবহ সময়ত 25 কোটি টকার সাহায্য প্রদান করার কথা জানিব পৰা গৈছে আর ইয়ার পিছতেই মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় মুকেশ আম্বানি আর অনন্ত আম্বানিক ধন্যবাদ জ্ঞাপন করেছে এক টুইট যোগে মুকেশ আম্বানি আর অনন্ত আম্বানিক মুখ্যমন্ত্রীগৰাকীয়ে এদৰে ধন্যবাদ জ্ঞাপন কৰা দেখিবলৈ পোৱা গৈছে ৰাজ্যত যিহেতু এটা ভয়াবহ বান পৰিস্থিতি অব্যাহত আছে আৰু তাৰ পিছতে ৰাজ্যত যি দুৰ্যোগ এক ভয়াবহ পৰিস্থিতি দেখা দিছে বানাক্ৰান্ত ৰাজ্যৰ মাজত খাদ্যক লৈ নাটনি হাহাকাৰ পশুধনক লৈ খাদ্যৰ হাহাকাৰ দেখিবলৈ পোৱা গৈছে আৰু এনে সময়ত চৰকাৰে কিন্তু অতি গুৰুত্বপূৰ্ণভাৱে পালন কৰি গৈছে নিজৰ দায়িত্ব তাৰ মাজতে কিন্তু ৰাজ্যৰ যি ভয়াবহ বান পৰিস্থিতি এনে সময়তে ৰাজ্য চৰকাৰক সহায় কৰিবলৈ আগবাঢ়ি আহিছে বহুকেইজন লোক বলিউডৰ বহুকেইজন অভিনেতা অভিনেত্ৰীয়ে ৰাজ্য চৰকাৰক সহায় আগবাঢ়িবলৈ সহায়ৰ হাত আগবঢ়াবলৈ আগবাঢ়ি অহা দেখিবলৈ পোৱা গৈছে আৰু বিগত কেইদিনমান পূৰ্বেই বলিউডৰ জনপ্ৰিয় অভিনেতা সোনু সুদে অসমলৈ আগবঢ়াইছিল 5 লাখ টকাৰ সাহায্য আৰু ইয়াৰ পিছতে এইবাৰ ৰাজ্য চৰকাৰ কেনেদৰে দুৰ্যোগৰ সময়ত সহায় কৰিবলৈ আগবাঢ়ি আহিছে আম্বানি আৰু মুকেশ আম্বানি লগতে অনন্ত আম্বানিয়ে এইবাৰ ৰাজ্যলৈ আগবঢ়াইছে সাহায্য এই ভয়াবহ সময়ত 25 কোটি টকাৰ সাহায্য প্ৰদান কৰাৰ কথা জানিব পৰা গৈছে আৰু ইয়াৰ পিছতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই মুকেশ আম্বানি আৰু অনন্ত আম্বানিক ধন্যবাদ জ্ঞাপন কৰা দেখিবলৈ পোৱা গ'ল এক টুইট যোগে মুকেশ আম্বানি আৰু অনন্ত আম্বানি মুখ্যমন্ত্রীগৰাকীয়ে ধন্যবাদ জ্ঞাপন কৰিছে এই ভয়াবহ দুর্যোগৰ সময়ত ৰাজ্যলৈ সহায় আগবঢ়োৱাৰ বাবে মুখ্যমন্ত্রীগৰাকীয়ে মুকেশ আম্বানি আৰু অনন্ত আম্বানি কেনেদৰে ধন্যবাদ জ্ঞাপন কৰা দেখিবলৈ পোৱা গ'ল এক টুইট যোগে তেওঁ মুকেশ আম্বানি আৰু অনন্ত আম্বানিক ধন্যবাদ জ্ঞাপন কৰিছে ৰাজ্যক এনেদৰে সহায় কৰিবলৈ আগবাঢ়ি অহাৰ বাবে আৰু বলিউডৰ বিভিন্ন অভিনেতা অভিনেত্রী ইয়াৰ পূৰ্বেও ভয়াবহ যি অব্যাহত আছে বান পরিস্থিতি এই বান পরিস্থিতিত রাজ্যক সহায় কৰিবলৈ রাজ্য চৰকাৰক সহায় কৰিবলৈ আগবাঢ়ি আহিছিল আৰু ইয়াৰ পিছতে এইবাৰ এনেদৰে আম্বানি যে রাজ্য চৰকাৰক সহায় কৰিবলৈ আগবাঢ়ি অহা দেখিবলৈ পোৱা গ'ল আৰু গম পোৱা গৈছে যে 25 কোটি টকাৰ সাহায্য আগবঢ়াইছে রাজ্য চৰকাৰ আৰু ইয়াৰ পিছতে মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মায় এক টুইট যোগে ধন্যবাদ জ্ঞাপন কৰিছে মুকেশ আম্বানি আৰু অনন্ত আম্বানিলৈ